সকলোকে মোৰ নতুন এটা ৰেচিপি ভিডিঅ'লৈ স্বাগত জনাইছোঁ আজি ভাবিছোঁ মাটিমাহ আৰু ব্ৰইলাৰ মাংস বনাওঁ প্ৰথমে মই মাটিমাহখিনি ধুই ল'লোঁ আৰু এইফালে আদা নহৰু পিঁয়াজ পিঁয়াজ আৰু আলুখিনি কাটি ল'লোঁ আৰু এইফালে কেৰাহীখন পাতি দিছোঁ কেৰাহীখন গৰম হোৱাৰ পিছতে পিঁয়াজ আদা নহৰুখিনি ভালদৰে ভাজি লৈছোঁ আৰু এয়া এইখিনি ভালদৰে ভাজি হোৱাৰ পিছতে মই ইয়াত মেহনত কৰি থোৱা মাংসখিনি দি দিম আৰু এইখিনি ভাজি হৈছে তাৰপিছতে হালধি অলপ দিলোঁ আৰু হালধি দিয়াৰ পিছতে মই মেহনত কৰি থোৱা মাংসখিনি দি অলপ টাইমৰ কাৰণে ভাজিম আৰু এয়া চাওকচোন মাংসখিনি দি অলপ টাইমৰ কাৰণে ভাজি ৰাখিছোঁ আৰু ইয়াত প্ৰয়োজন অনুসাৰে নিমখ দিম আৰু নিমখ দিয়াৰ পিছত এইখিনি অলপ টাইমৰ কাৰণে ভাজিম আৰু ভাজি হোৱাৰ তাৰপিছতে মই অলপ টাইমৰ কাৰণে ঢাকি ৰাখি থ'ম আৰু এয়া চব প্ৰায়ে হৈয়ে গৈছে মাংসখিনি ভজা এয়া মাংসখিনি ভজা হৈ গৈছে তাৰপিছত মই ইয়াত আলু এড কৰি দিছোঁ আৰু এইফালে ঐটেঙা অলপ ঠেলিলাই লৈছোঁ আলুখিনি দিয়াৰ পিছত মাংস আৰু আলুখিনি আৰু অলপ টাইমৰ কাৰণে ভাজি ৰাখিম আৰু এইখিনি ভাজি হোৱাৰ পিছতে মই ইয়াত মাটিমাহখিনি এড কৰি দিম আৰু মাটিমাহ আলু আৰু মাংসখিনি অলপ টাইমৰ কাৰণে ভাজি ৰাখিম আৰু এইখিনি ভালদৰে ভাজি হোৱাৰ পিছতে মই ইয়াত প্ৰয়োজন অনুসাৰে পানী দি দিম আৰু পানী দিয়াৰ পিছতে এইখিনি প্ৰায় ত্ৰিছ মিনিটমানৰ কাৰণে সিজিবলৈ দিম আৰু এইখিনি সিজাৰ পিছতে ভালদৰে সিজাৰ পিছতে মই ইয়াত ঐটেঙাখিনি এড কৰি দিম আৰু ঔটেঙাখিনি এড কৰি